আমাৰ অসম চৰকাৰে জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি আহি তেওঁলোকে অসমীয়া মাধ্যম স্কুলবোৰত লাহে লাহে ইংৰাজী ভাষা প্ৰৱৰ্তন কৰিব লৈছে আমি তাৰ বিৰোধিতা কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি আমি ৰহা আঞ্চলিক ছাত্ৰ সন্থায়ো চাইকেল ৰেলীৰে আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু অসম চৰকাৰক সকীয়া দিব বিচাৰোঁ আমাৰ আইৰ মুখৰ ভাষা তেওঁলোকে যিবোৰ কাঢ়িব বিচাৰিছে তাৰ পৰা তেওঁলোকে আঁতৰি থাকক নহ'লে তেওঁলোকৰ কিন্তু নিস্তাৰ নাই আমি ৰহাৰ পৰা তেওঁলোকক সকীয়া দিব বিচাৰোঁ আমাৰ অসম চৰকাৰে জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি আহি তেওঁলোকে অসমীয়া মাধ্যম স্কুলবোৰত লাহে লাহে ইংৰাজী ভাষা প্ৰৱৰ্তন কৰিব লৈছে আমি তাৰ বিৰোধিতা কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি আমি ৰহা আঞ্চলিক ছাত্ৰ সন্থায়ো চাইকেল ৰেলীৰে আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু অসম চৰকাৰক সকীয়া দিব বিচাৰোঁ আমাৰ আইৰ মুখৰ ভাষা তেওঁলোকে যিবোৰ কাঢ়িব বিচাৰিছে তাৰ পৰা তেওঁলোকে আঁতৰি থাকক নহ'লে তেওঁলোকৰ কিন্তু নিস্তাৰ নাই আমি ৰহাৰ পৰা তেওঁলোকক সকীয়া দিব বিচাৰোঁ অসম চৰকাৰ কাম নাই